มาเขติออกเขติออกหัวตู้คิบะโอปราดเนกีมวยเอ็กกี้ดีนอตมาเนี่ยมวยเอ็นโนความาเนี่ยคอสต์ราซูมวยเอ็นโนควาคอสต์ทักกี้บอลกี้ฮะเซ่กอมไปเซ่เนี่ยอิมันมานุกิบะเบ้บากีปอริซูแต่มวยอาคุณาลูกก็เอต้ามาพอสโนคอริบะวิเศษซูพอสโนแต่มวยเฮพอสโนตูอุตอร์ปามบุลีมวยอาคาคอริซูที่ฮะเซ่แต่เขติออกเขติออกหัวตู้คิบะโอปราดเนกีเขติออกเขติออกหัวตู้คิบะอภรรดีที่ก็เสร็จจดีเขติออกหัวตู้อภรรดีตัวอัปนาลูกเอ็กซ์โพสต์ก็คุยด้วยกันเขติกราตู้เอต้าอภรรดีเขติอามัวเขตินกุลปาร์ดิริมที่ก็เสร็จมวยเอ็กกี้ดีนอตมาเนี่ยมวยเอ็นโนความาเนี่ยคอสต์ราซูมวยเอ็นโนควาคอสต์ทักกี้บอลกี้เหรอเซ่กอมไปเซ่เนี่ยอิมันมานุกิบะเบ้บากีปอริซูฮัสซาร์เดย์มานุกิบะเบ้มาบากีปอริซูมวยนิโจเกএজন কিখক কিখক হিচাপে পরিচয় দি মই ভাল পাওঁ যেহেতুকে মই হসাকে এজন মই খেতিয়ক আৰু কিখকৰ সন্তান মই কিখক ঠিক আছে তো মই এই কিদিনত মানে মই চাই আছো বস্তুখিনি মই ঠিক আছে মই বস্তুখিনি চাই আছো তো কি আসলে মই কিখক হোৱাটোৱে মোৰ মানে এটো ডাঙৰ ভুল নেকি বাৰু যেহেতুকে আমাৰ ধন টকা পইচা ইমান নাই তো ঠিক আছে তো আমি খেতি নকৰিলে আমি মানে বচা কৰা ভাত মিঠি খাব নাপাওঁ তো কৃষক আমি খেতি কৰিবই লাগিব খেতি নকৰিলে আমাৰ ভাত কিহাজ মানে ভাত খাবই নাপাওঁ যিহেতুকে আমি দুখীয়া মানুহ পাহাৰ দাঁতিত থকা মানুহ হয় কণ্ঠ পাহাৰ তো কেতিয়াও ছবিয়ে মিছা কথা নকয় আৰু মই যিটো ক'ম ডাইৰেক্ট খাংখাচ যিটো সঁচা কথা মই সঁচা কথাটোহে ক'ম ইয়াত মই কাৰো ভয় নকৰোঁ আপোনালোকে জানে মই স্পষ্টবাদী ঠিক আছে কিন্তু মোৰ ডিগ্ৰী চিগ্ৰী কোনো একোডাল নাই আকৌ মই মানে ডাইৰেক্ট এনেকৈ কথাখিনি কওঁ কিছুমানে ভাল পাবও পাৰে কিছুমানে ভাল নাপাবও পাৰে কিন্তু সেইটো মোৰ মতলব নাই কিন্তু মই এদিন মই বহুত মানসিকভাৱে মই ভাগি পৰি আছোঁ এইটো কাৰণে ভাগি পৰিছোঁ মই নিজকে কৃষক হিচাপে পৰিচয় দিছিলোঁ মই ভাবিছিলোঁ আপোনালোকে কৃষক হিচাপে পৰিচয় দিলে আপোনালোকে ভালহে পাব বুলি ভাবিছিলোঁ কিন্তু অসমতে অসমীয়াক মানে কৃষক হিচাপে যদি পৰিচয় দিলে মানে আপোনালোকে ভাল নাপায় চুৰ কৰোঁ ডকাইত কৰোঁ বুলি কোৱা হেঁতেন চাগে আপোনালোকে ভাল পালেহেঁতেন চাগে হয়নে নহয় মই যে ডাইৰেক্ট ক'লোঁ যেন মই এখন কৃষকৰ সন্তান মই খেতিয়ক তো খেতিয়ক বুলি কোৱা কাৰণে আপোনালোকে বেয়া পালে এনেকুৱা বেয়া বেয়া প্ৰশ্ন বেয়া বেয়া উত্তৰ হে তো মই আপোনালোকক ক'ব বিচাৰিছোঁ এই আপোনালোকে যেন বগা বগাই সেই ভাতমুঠি খাই আছে এই আমাৰ নিচিনা সাধাৰণ খেতিয়কে খেতি কৰা সেই ভাতকেইটাই আপোনালোকে খাই আছে গম পাইছেনে আপোনালোকে তেনেকুৱা মন্তব্য নিদিব কাৰণ ভাবি চাব আমাৰ নিচিনা এই সাধাৰণ গম পাইছেনে এই সাধাৰণ কৃষকৰ কিতাপাহে আপোনালোকে সেই বগা বগা ভাতকেইটা খাই আহিব পাৰিছে গম পাইছে যদি আমি যদি সেই খেতি নকৰোঁ নহয় আপোনালোকৰ পেট মৰিব ঠিক আছে তো সেইটো কাৰণে আগতীয়াকৈ আপোনালোকে কৃষকক সন্মান কৰিব শিকক মোক কৰিব নালাগে মোৰ নিচিনা আন বহুতো খেতিয়ক আছে সিহঁতক সন্মান কৰক মোক বাৰু সন্মান কৰিব নালাগে মই সন্মান কৰিব পৰা নাই ঠিক আছে তো আপোনালোকে বেয়া বুলি কৈছে মই বেয়াই বাৰু মইতো বাৰু মই খেতিয়ক মই খেতি কৰোঁ নহয় মইতো অপৰাধ বা অপৰাধ হিচাপে মানি লৈছোঁ কিন্তু মোৰ নিচিনা আন বেলেগ খেতিয়কক এনেকুৱা ব্যৱহাৰ নকৰিব আপোনালোকে মোক কৰিছে কৰক কাৰণ কেলৈ মই এটা আলু যেনেকৈ চবৰ লগত মিলে ঠিক ময়ো এটা আলু আপোনালোকে বেয়া ব্যৱহাৰ কৰিছে হ'ব কৰ ভাই কি আছে মোক বেয়া ব্যৱহাৰ নকৰি কাক কৰিবি কৰ ঠিক আছে মই মানি লৈছোঁ কিন্তু মোৰ নিচিনা বেলেগ এজন খেতিয়কক কিন্তু আপোনালোকে বেয়া ব্যৱহাৰ নকৰিব মই সেইটো কথা কৈছোঁ মোক বাৰু কওক একো নাই মোক কৰক মোক এইটো ভগৱানে কোৱা আছে বুলি মানি ল'ম মোৰ আশীৰ্বাদ আপোনালোকে যদি বেয়াকৈ কমেণ্ট কৰিছে নহয় কৃষক হয় এনেকুৱা ধৰণৰ কাম কৰিব লৈছোঁ তই কৃষক মই আশীৰ্বাদ হিচাপে লৈছোঁ ঠিক আছে যেতিয়া আপোনালোকে খঙেৰে কোৱাখিনি যদি মই আশীৰ্বাদ হিচাপে লওঁ নহয় ঠিক আছে তো মোৰ দুগুণ উন্নতি হ'ব মই এইটো নিজে ভাবোঁ এইটো মই আপোনালোকে যদি মোক এই দমো দিয়ে নহয় সেইখিনি মই আশীৰ্বাদ হিচাপে লওঁ মোৰ দুগুণ উন্নতি হ'ব ঠিক আছে তো আপোনালোকৰহে একো কাম নাইকিয়া হ'বগৈ ঠিক আছে আপোনালোকৰ একো কাম নাইকিয়া হ'বগৈ ঠিক আছে তো মই কৃষক যদিও মোৰ ঘৰ অৱস্থা মতে বেয়া যদিও মই কিন্তু সুখত আছোঁ বিন্দাস গম পাইছেনে টক তাত শুব পাওঁ ঠিক আছে শুই দিয়াৰ লগে লগে ভৰ ভৰাই নাক বজাই টোপনি গুচি যাওঁ ঠিক আছে তো আপোনালোকৰ যদি ICC বিল্ডিং আছে যদি সোণৰ বিচনা আছে যদিও ঠিক আছে শুই দিয়াৰ লগে লগে চাগে আপোনালোকৰ টোপনি নাহিব নেকি বিচনাত চটফটাই থাকিবলগীয়া হ'ব ঠিক আছে যদি টোপনি ভাল যদি আপোনালোকৰ টোপনি আছে টকটাত শুই থাকক মোৰ লিখাকৈ ঠিক আছে কোনো সেইবিলাক আমাৰ হেৰি নাই ঠিক আছে তো আপোনালোকে তেনেকৈ নক'ব মই বিন্দাছ আছোঁ সুখী তো মাংস ভাতটো খাব নাপাব পাৰিছোঁ কিন্তু আলুগুটি পিটকাই মাৰি দিছোঁ
আলু গুটি পিটিকা মাৰি দিছো গম পাইছে হেতু কাৰণে এশ ভাৱ ভাবিব কৃষকক অপমান নকৰিব সঁচা কথা কৈছো আপোনালোকে কৃষকক অপমান নকৰিব এবাৰ ভাবি চাওকচোন কৃষক এজনক কিমান কষ্ট কিমান কষ্ট তো সেই কৃষকজনে সন্মান নাপায় তো মোক সন্মান দিব নালাগে আকৌ মই সেইটো কথা কোৱা নাই আকৌ যেন মই যেন কৃষক এইটো লেভেল চলাই আছে যেন ইয়াক সন্মান কৰিব সেইটো কথা কোৱা নাই মোৰ লিখা অন্য বহুত কৃষক আছে সিহঁতক তেনেকুৱা বেয়া চকুৱে নাচাব ঠিক আছে তো আপুনি নিজে চিন্তা কৰকচোন বাৰু আপোনালোকে এজন কৃষকক কিমান কষ্ট ৰাতিপুৱাই শুই উঠি আহিব লাগিব কৃষকৰ এইটো নিয়ম কৃষক এজনে ৰাতিপুৱা বেলি নোলোৱা আগতে উঠিব লাগিব কৃষকৰ সেইটো ষ্টাইল যেনেকৈ অফিচত যোনখিনিকে চাকৰি কৰে যেনেকৈ 8টা বজাত বা 9টা বজাত উপস্থিত হ'বগৈ লাগে নহয় ন ঠিক আছে তেনেকৈ কৃষকজনো এটা এইটো নিয়ম আছে বেলি নোলোৱা আগতে সি উঠিব লাগিব তো বেলি নোলোৱা আগত উঠি পিনে মুখ চুখ ধুই গহীনত শালখন লৈ বা কোৰখন লৈ পথাৰলৈ আহিব লাগিব তাক কিমান কষ্ট আপোনালোকে চাওকচোন ৰ'দ দিলেও সি পথাৰত কাম কৰি থাকিব লাগিব গম পাইছেনে লাগিলে তাৰ গা পুৰি যাওক কোলা মোলা পৰি অৱস্থা নাইকিয়া হৈ যাওক লাগিলে সি হ'লেও খেতি কৰিবই লাগিব ঠিক আছে লাগিলে বৰষুণ দিয়ক বৰষুণ দিলেও সি পথাৰত কাম কৰি থাকিব লাগিবই চাওকচোন এবাৰ ভাবি চাওক কৃষকক কিমান কষ্ট কিমান কষ্ট ঠিক আছে চবৰে এখন হৃদয় আছে আপোনালোকৰ যেনেকৈ এখন হৃদয় আছে সেই কৃষকজনো এখন হৃদয় আছে ঠিক আছে সেইটো কাৰণে মনত কিবা কিবি আহিলেও পটককৈ কৈ দিব নালাগে মানে কমেণ্টটো লিখি দিব নালাগে কষ্ট পায় সেই কষ্টটো যদি এদিন আপোনালোকৰ গাটো লাগে নহয় তেতিয়া যিটো কষ্ট হ'ব অনুভৱটো কৰি চাব ঠিক আছে তো মই আজি এইখিনিয়ে ক'লোঁ নেক্সট টাইম মোক বা যিকোনো কথা বেলেগ এজন কৃষকক আপোনালোকে সন্মান কৰিব ঠিক আছে কৃষকজনক হাই লেভেলত আসন দিব নালাগে কৃষকৰ লেভেলতে ৰাখক কিন্তু কৃষকক সন্মান কৰিব গম পাইছেনে যদি কৃষকক যদি সন্মান কৰে নহয় ন আমাৰ এই ৰাজ্যখন বহুত ওপৰলৈ যাব ঠিক আছে নমস্কাৰ পোনপ্ৰথমে মোৰ অন্য এটা ভিডিঅ'লৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ আজি আকৌ ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ একদম একেটা ঠাইৰ পৰাই আৰু কিহৰ ওপৰত আজি ভিডিঅ'টো বনাইছোঁ আপোনালোকে গম পাইছে আৰু আজিৰ ভিডিঅ'টো অকণমান দুখ লগা মানে এয়াই দুখ লগা যিজন ব্যক্তিয়ে শ্যামন্তিকাৰ ওপৰত মাত মাতি আছিলে যিজন ব্যক্তিয়ে শ্যামন্তিকাক প্ৰপ'জ দিছিলে আৰু যিজন ব্যক্তিয়ে বিয়া পাতিম বুলি কৈছিলে গতিকে সেইজন ব্যক্তিয়ে আজি বহুতখিনি মনত দুখ প্ৰকাশ কৰিছে আপোনালোকে হয়তো তেওঁৰ চেনেলত চালে এটা ভিডিঅ' পাব গতিকে বহুত বহুত কষ্টত আছে এইকেইদিন আৰু ময়ো মোলৈও ফোন কৰিছিলে বহুত দুখ লাগিছে দীপ কিছুমান মানুহে এনেকুৱা এনেকুৱা কমেণ্ট কৰিছে মই সেইটোৱে ক'ব বিচাৰিছোঁ আপোনালোকে যিসকলে ইমান বেয়া বেয়াকৈ কমেণ্ট কৰিছে খেতিয়ক বুলিয়ে বহুত বেলেগ বেলেগ বেয়া বেয়া কমেণ্ট কৰি আছে গতিকে প্লিজ ময়ো অনুৰোধ কৰিছোঁ আপোনালোকক কেতিয়াও এজন খেতিয়ক বুলিয়ে কাৰোবাক ইনচাল্ট দিব নাপায় আপোনাক মই এটা কথা কৈছোঁ আপুনি যেনিবা এজন ডাঙৰ চাকৰি কৰি আছে বা কিবা এটা কৰি আছে ডাঙৰ জব এটা কৰি আছে কিন্তু আপুনি ডাঙৰ জব এটা কৰি আছো বুলি এজন খেতিয়কক ইনচাল্ট দিব লাগে সেইটো নহয় হয়তো যিজনে চাকৰি পাইছে তেওঁ হয়তো সেইটো যোগ্য হ'ল যিজনে চাকৰি পোৱা নাই সেইটো চাকৰি যোগ্য হোৱা নাই চাগে গতিকে সেইবাবেই নহ'ল আৰু সকলোৱে যে চাকৰি পাবলৈ সেইটো কথা নহয় গতিকে এজনে চাকৰি কৰিছে এজনে খেতি কৰিব লাগিব গতিকে অকল চাকৰি কৰাখিনিয়ে চাকৰি কৰিলে মানে বাকী সিহঁতে ক'ৰ পৰা ভাত পানী খাব কথাটো কৈছোঁ চাকৰি কৰিব চাউলখিনি খাব লাগিব হয়নে নহয় তেওঁতো খেতি কৰিব নোৱাৰিব গতিকে সেই চাউলখিনি ক'ৰ পৰা আহিছে আপোনালোকে গম পাইছেনে এজন খেতিয়কে যদি খেতি নকৰা হ'লে সেই চাউলখিনি তেওঁ কিনি খাব নোৱাৰে গম পাইনে গতিকে প্লিজ যিসকলে বুজি পাইছে যিসকলে মই যি কেনেকুৱা ধৰণৰ কথাটো ক'ব বিচাৰিছোঁ বুজি পাইছে এনেকুৱা ধৰণে কমেণ্ট নকৰিব প্লিজ আৰু ইয়াৰ মাজতো কোনোবা আহিব পাৰে যে এই তই বৰ জ্ঞানীটো এনেকুৱা ধৰণৰ কথা নহয় গতিকে তেনেকুৱা ধৰণে ভাবি নল'ব আৰু যিসকলে অলপ বেলেগ ধৰণে ভাবি কেনে ভিডিঅ'টো চাব বিচাৰিছে বা বেয়াকৈ কমেণ্ট কৰিম বুলি ভাবিছে প্লিজ মই এটাই অনুৰোধ কৰিছোঁ তেওঁলোকে মোৰ ভিডিঅ' নাচালেই হ'ব মানে ডাইৰেক্ট কথা ক'ব লাগিব নাচালেই হ'ব আৰু যিজন দাদাই কৈছে বিকাশ দাই কৈছে বহুত মানসিকতাভাৱে ভাঙি পৰিছোঁ আৰু বহুত মানে চব পিনে ভাঙি পৰিছোঁ বুলি কৈছে গতিকে আপোনালোকে ভাবকচোন তেনেকুৱা এটা কমেণ্ট কৰিলে মানুহে কেনেকৈ ভাঙি পৰে চাওকচোন আপোনালোকে খেতিয়ক হ'ল তাৰ নিচিনাটোৰ লগত বিয়া হ'ব নেকি শ্যামন্তিকাত কি যোগ্য এনেকুৱা ধৰণৰ কথা কিছুমান উল্লেখ কৰিছে মানে কমেণ্টত গতিকে সেই কথাখিনি এটা এজন মানুহক কিমান মানসিকতাভাৱে অন্তৰত দুখ দিব পাৰে আপোনালোকে ভাবি চাওকচোন গতিকে মই দাদাই যিজন দাদাই কৈছে কথাখিনি ইউটিউবত মই আপোনালোকক দেখাই দিম মোক হোৱাটছআপতো দিলে ভিডিঅ'টো আৰু তেওঁ ইউটিউবতো দিলে হ'লেও মই আপোনালোকক জনাই দিছোঁ কিন্তু দিয়াৰ আগত মই দুটা কথা কৈ লওঁ যে প্লিজ কোনো মোকো বেলেগ নাভাবিব মই দাদাৰ বাবে হেল্পৰ বাবে ভিডিঅ'টো বনাইছোঁ কেতিয়াও যাতে মানুহে এনেকৈ পুতুককৈ ভিডিঅ'টো নোচোৱাকৈ নুবুজাকৈ আৰু কিছুমান অলপ বেয়া বেয়া কমেণ্টে মানুহক আঘাত দিয়া কমেণ্ট কেতিয়াও নকৰে মই সেইটোৱে বুজাব মানে ক'ব বিচাৰিছোঁ প্লিজ
কারণ এটা বেয়া কমেন্টে মানুহক বহুতখিনি দুর্বল বহুতখিনি ডাউন করে দিব পারে। গতিকে আপনাদের সেইটা নকৰিব, যিমানখিনি পারে মানুহক মোটিভেট দিয়ক। কারণ আজি আপনি সোশ্যাল মিডিয়াত থকা নাই বাবেই আপনার কিছু আমি দেখা নাই, আপনার কিছু কব পৰা নাই। যিসকলে সোশ্যাল মিডিয়াত আছে, সোশ্যাল মিডিয়াত কিছু কাম করে আছে, সিহতসকলে গম পায়। কারণ সোশ্যাল মিডিয়া এটা এনেকা প্লেটফর্ম, কাকো মানে ভিডিও বনায়, কাকো মানে ভাল কথা এটা কয়, কাকো মানে সন্তুষ্ট কৰিব পৰা না যায়। কিয় পৰা যাব? কারণ প্রত্যেকজন মানুষের মন মগজু বেলেগ বেলেগ, প্রত্যেকজনে ভবা থিঙ্কিং কথা বা থিঙ্কিং হোক বা ভবা ভাবনা কিবা সকলোৱে বেলেগ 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 থাকে। গতিকে কাকো কোনো ভাল কথা এটা কৈ কেতিয়াও সন্তুষ্ট কৰিব নোৱাৰো। কিছুমানে কাৰোবাক বেয়াকৈ ক'লে ভাল পায়, কিছুমানে কাৰোবাক ভালকৈ ক'লে ভাল পায়, আৰু কিছুমানে কাৰোবাক ভালকৈ ক'লেও বেয়া পায়। গতিকে আপোনালোকে ভাবকচোন, ছ'চিয়েল মিডিয়াত ভালকৈ ক'ম নে বেয়াকৈ ক'ম, তেনেকুৱা এটা কথা আহিব। আৰু কেতিয়াও বেয়াকৈ কোৱাটো অসম্ভৱ, আৰু বেয়া কথা কেতিয়াও কোৱাটো সম্ভৱেই নহয় মোৰ বাবে। যদি কিছুমান কথা কোৱাৰ অলপ বেয়া হয় বা যিজন দাদাই শ্ৰেমন্তিকাক বিয়া পাতিম বুলি কৈছিলে, সেই তেওঁ যদি কথাবোৰ কিছুমান শুনিবলৈ বেয়া পাইছে, আপোনালোকে ভালকৈ কমেণ্ট কৰি বুজাই দিব লাগে যে দাদা তেওঁ এজনী এনেকুৱা হয় আৰু তুমি এনেকুৱা। কিন্তু কথাটো তেনেকৈ ক'লেও নহয়, ভালকৈ বুজাই কিনে আপোনালোকে ধুনীয়াকৈ কমেণ্টটো কৰিব লাগে যে দাদা এনেকুৱা তেনেকুৱা। ধুনীয়াকৈ যদি ভালকৈ বুজাই কিনে কৈ দিয়ে, তেওঁ হয়তো মনত আঘাত নাপায় আপোনালোকৰ কমেণ্টখিনি চাই। আৰু কিছুমান বহুতখিনি ভাল কমেণ্টো আহিছে, খেতিয়ক হয় বুলি কি মানুহ নহয় নেকি। আৰু হয়তো এতিয়া শ্ৰেমন্তিকা বা ইমান ডাঙৰ এজন চেলিব্ৰিটি হ'ব পাৰে, গতিকে ইমান ডাঙৰ এক্ট্ৰেছ হ'ব পাৰে, হ'লে তাৰ ওপৰতো দুই এটা কমেণ্ট আহিছে। গতিকে এইটোৱে কমেণ্ট আহিছে যে তেওঁ ছেকেণ্ড হেণ্ড হ'ল, ছেকেণ্ড হেণ্ডক তুমি আকৌ ল'বা নেকি, তেনেকুৱা ধৰণৰ কমেণ্ট কিছুমানে কৰিছে। গতিকে সেইটো ক'ব নাপায়। গতিকে চাওক, ইমান ডাঙৰ মানুহকো এনেকুৱা ধৰণে কমেণ্ট কৰে। গতিকে মই ভাবোঁ তেওঁক হওক বা দাদাক হওক যাকেই হওক, পটককৈ বেয়া কমেণ্ট কৰাটো বেয়া কথা। কাৰণ আপুনি যিটো কৰি আছে আমি দেখা নাই, যদি এদিন দেখোঁ হয়তো আপোনাৰো বেয়া কাম হ'ব পাৰে, আপোনাকো হয়তো বেলেগ এজন তেনেকৈ ক'ব পাৰে। আমি ছ'চিয়েল মিডিয়াত আছোঁ বুলি আমাক পাৰে যি মন গৈছে আপোনালোকে কৈ দিব পাৰিছে। আপোনালোকো যদি এদিন ছ'চিয়েল মিডিয়াত আহিবলৈ মন যায়, যদি আপুনিও এদিন যদি ছ'চিয়েল মিডিয়াত ভিডিঅ' বনায়, তেতিয়া আনক যদি আনেও যদি আপোনাক এনেধৰণে কমেণ্ট কৰে, আপোনাৰ কেনেকুৱা লাগিব? গতিকে যিসকলে ছ'চিয়েল মিডিয়াত কাম কৰিছে, মই ভাবোঁ মোৰ মনে ভাবে সেইসকলে কেতিয়াও পুতুককৈ এনেকুৱা ধৰণে বেয়া কমেণ্ট কাৰোবাক দিবলৈ চেষ্টা নকৰে। কাৰণ বেয়া কমেণ্ট এইটো কাৰণে নিদিয়ে, যদি কাৰোবাৰ বেয়া হৈছে, কিবা এটা বেয়া দেখিছে, তেতিয়া বেয়া কমেণ্ট দিব। কিন্তু বেয়া কমেণ্ট সেনেকুৱা বেয়া কমেণ্ট নহয়, ভালকৈ বুজাই দিব যে ভাইটি বা দাদা বা বাইদেউ বা বৌ বা আমুকা, যে এইটো এনেকৈ হ'ব নালাগিছিলে, এনেকৈ হ'ব লাগিছিলে, এনেকৈ বুজাই দিব। কাৰণ এজন ইউটিউবাৰে, মই ভাবোঁ এজন ইউটিউবাৰে কেতিয়াও কাৰোবাক বেয়াকৈ কমেণ্ট পুতুককৈ কেতিয়াও নকৰে। কাৰণ সেনেকুৱা কমেণ্ট, সেনেকুৱা যদি মনত মনোভাৱ থাকিব লগা হয় এজন ইউটিউবাৰৰ, তেতিয়া মানে তেনেকুৱা অলপ ইউটিউবাৰলৈ পতন থাকে। ধৰি লোৱা যদি মই হ'লেও কাৰোবাক কৈ পাওঁ, আমি হ'লেও আগুৱাই যোৱাটো অলপ জটিলতা থাকে। গতিকে যোনে হ'লেও, যোনে ক'লেও মানে সেইটো অলপ জটিলতা থাকে। মই ভাবোঁ আপোনালোকে আৰু কেতিয়াও বেয়া কমেণ্ট তেনেকৈ নকৰে, প্লিজ আপোনালোকক অনুৰোধ কৰিছোঁ। আৰু যিজন দাদাই কৈছিলে কথাকেইটাই, এইটো ভিডিঅ'টো মই আপোনালোকক দেখাই দিছোঁ। ভিডিঅ'টোত দাদাই কি কি কৈছে আপোনালোকে সম্পূৰ্ণকৈ চাব। তো মই আপোনালোকক এটা মই প্ৰশ্ন কৰিব বিচাৰিছোঁ, প্ৰশ্ন। তো মই সেই প্ৰশ্নটো উত্তৰ পাম বুলি মই আশা কৰিছোঁ, ঠিক আছে? তো খেতিয়ক, খেতিয়ক হোৱাটো কিবা অপৰাধ নেকি? খেতিয়ক, খেতিয়ক হোৱাটো কিবা অপৰাধ নেকি? ঠিক আছে, যদি খেতিয়ক হোৱাটো অপৰাধ, তো আপোনালোকে স্পষ্টকৈ কৈ দিয়ক যেন খেতি কৰাটো এটা অপৰাধ, তেতিয়া মই খেতি নকৰোঁ, বাদ দি দিম। ঠিক আছে, মই এইকেইদিনত মানে মই এনেকুৱা মানে কষ্টত আছোঁ, মই এনেকুৱা কষ্টত থাকিবলগীয়া হৈছে, গম পাইছেনে? ইমান মানসিকভাৱে ভাগি পৰিছোঁ, সঁচা দেই, মানসিকভাৱে মই ভাগি পৰিছোঁ। মই নিজকে এজন কৃষক, কৃষক হিচাপে পরিচয় দি মই ভাল পাওঁ, যিহেতুকে মই সঁচাকে এজন মই খেতিয়ক আৰু কৃষকৰ সন্তান, মই কৃষক, ঠিক আছে? তো মই এইকেইদিনত মানে মই চাই আছোঁ বস্তুখিনি, মই ঠিক আছে, মই বস্তুখিনি চাই আছোঁ। তো আচলতে মই কৃষক হোৱাটোৱে মোৰ মানে এইটো ডাঙৰ ভুল নেকি বাৰু, যিহেতুকে আমাৰ ধন টকা পইচা ইমান নাই, তো ঠিক আছে, তো আমি খেতি নকৰিলে আমি মানে বছৰেকৰ ভাত মিঠি খাব নাপাওঁ। তো কৃষক আমি খেতি কৰিবই লাগিব, খেতি নকৰিলে আমাৰ ভাত কিহাজ মানে ভাত খাবই নাপাওঁ, যিহেতুকে আমি দুখীয়া মানুহ, পাহাৰ দাঁতিত থকা মানুহ, হয় কংস পাহাৰ। তো কেতিয়াও ছবিয়ে মিছা কথা নকয়, আৰু মই যিটো ক'ম ডাইৰেক্ট খাংখাছ, যিটো সঁচা কথা মই সঁচা কথাটোহে ক'ম, ইয়াত মই কালো ভয় নকৰোঁ, আপোনালোকে জানে মই স্পষ্টবাদী, ঠিক আছে? কিন্তু মোৰ ডিগ্ৰী চিগ্ৰী কোনো একোডাল নাই, আকৌ মই মানে ডাইৰেক্ট এনেকৈ কথাখিনি কওঁ, কিছুমানে ভাল পাবও পাৰে, কিছুমানে ভাল নাপাবও পাৰে, কিন্তু সেইটো মোৰ মতলব নাই। কিন্তু মই এদিন মই বহুত মানসিকভাৱে মই ভাগি পৰি আছোঁ, এইটো কাৰণে ভাগি পৰিছোঁ,
মই নিজকে কৃষক হিচাপে পরিচয় দিছিলোঁ। মই ভাবিছিলোঁ আপোনালোকে কৃষক হিচাপে পরিচয় দিলে আপোনালোকে ভালহে পাব বুলি ভাবিছিলোঁ, কিন্তু অসমতে অসমীয়াক মানে কৃষক হিচাপে যদি পরিচয় দিলে মানে আপোনালোকে ভাল নাপায়। চুৰ কৰোঁ ডকাইত কৰোঁ বুলি কোৱাহেঁতেন চাগে আপোনালোকে ভাল পালেহেঁতেন চাগে, হয়নে নহয়? মই যেন ডাইৰেক্ট ক'লোঁ যেন মই এখন কৃষকৰ সন্তান, মই খেতিয়ক, তই খেতিয়ক বুলি কোৱাৰ কাৰণে আপোনালোকে বেয়া পালে। এনেকুৱা বেয়া বেয়া প্ৰশ্ন, বেয়া বেয়া উত্তৰ, হে? তো মই আপোনালোকক ক'ব বিচাৰিছোঁ, এই আপোনালোকে যেন বগা বগা সেই ভাতমুঠি খাই আছে, এই আমাৰ নিচিনা সাধাৰণ খেতিয়কে খেতি কৰা সেই ভাতকেইটাই আপোনালোকে খাই আছে, গম পাইছেনে? আপোনালোকে তেনেকুৱা মন্তব্য নিদিব, কাৰণ ভাবি চাব, আমাৰ নিচিনা এই সাধাৰণ, গম পাইছেনে, এই সাধাৰণ কৃষকৰ কিতাপাহে আপোনালোকে সেই বগা বগা ভাতকেইটা খাই থাকিব পাৰিছে, গম পাইছে? যদি আমি যদি সেই খেতি নকৰোঁ নহয় আপোনালোকৰ পেট মৰিব, ঠিক আছে? তো সেইটো কাৰণে আগতীয়াকৈ আপোনালোকে কৃষকক সন্মান কৰিব শিকক, মোক কৰিব নালাগে, মোৰ নিচিনা আন বহুতো খেতিয়ক আছে, সিহঁতক সন্মান কৰক, মোক বাৰু সন্মান কৰিব নালাগে, মই সন্মান কৰিব কোৱা নাই, ঠিক আছে? তো আপোনালোকে বেয়া বুলি কৈছে, মই বেয়াই বাৰু, মইতো বাৰু মই খেতিয়ক, মই খেতি কৰোঁ নহয়, মইতো অপৰাধ বাৰু, অপৰাধ হিচাপে মানি লৈছোঁ, কিন্তু মোৰ নিচিনা আন বেলেগ খেতিয়কক এনেকুৱা ব্যৱহাৰ নকৰিব আপোনালোকে, মোক কৰিছে কৰক, কাৰণ কেলে মই এটা আলু, মই এটা আলু, আলু যেনেকৈ চবৰ লগত মিলে ঠিক ময়ো এটা আলু, আপোনালোকে বেয়া ব্যৱহাৰ কৰিছে, হ'ব কৰ ভাই, কি আছে, মোক বেয়া ব্যৱহাৰ নকৰি কাক কৰিবি, কৰ, ঠিক আছে, মই মানি লৈছোঁ, কিন্তু মোৰ নিচিনা বেলেগ এজন খেতিয়কক কিন্তু আপোনালোকে বেয়া ব্যৱহাৰ নকৰিব, মই সেইটো কথা কৈছোঁ, মোক বাৰু কওক, একো নাই, মোক কৰক, মোক এইটো ভগৱানে কোৱা আছে বুলি মানি ল'ম, মই এটা আশীৰ্বাদ, আপোনালোকে যদি বেয়াকৈ কমেণ্ট কৰিছে নহয় কৃষক, কৃষক হয় এনেকুৱা ধৰণৰ কাম কৰিব লৈছোঁ, তই কৃষক, মই আশীৰ্বাদ, মই আশীৰ্বাদ হিচাপে লৈছোঁ, ঠিক আছে? যেতিয়া আপোনালোকে খঙেৰে কোৱাখিনি যদি মই আশীৰ্বাদ হিচাপে লওঁ নহয়, ঠিক আছে, তো মোৰ দুগুণ উন্নতি হ'ব, মই এইটো নিজে ভাবোঁ, এইটো মই আপোনালোকে যদি মোক এই দমো দিয়ে নহয় সেইখিনি মই আশীৰ্বাদ হিচাপে লওঁ, মোৰ দুগুণ উন্নতি হ'ব, ঠিক আছে? তো আপোনালোকৰহে একো কাম নাইকিয়া হ'বগৈ, ঠিক আছে, আপোনালোকৰ একো কাম নাইকিয়া হ'বগৈ, ঠিক আছে? তো মই কৃষক যদিও মোৰ ঘৰ অৱস্থা গতি বেয়া যদিও মই কিন্তু সুখত আছোঁ, বিন্দাস, গম পাইছেনে? টক তাত শুব পাওঁ, ঠিক আছে, শুই দিয়াৰ লগে লগে ভৰ ভৰাই নাক বজাই টোপনি গুচি যাওঁ, ঠিক আছে? তো আপোনালোকৰ যদি ICC বিল্ডিং আছে, যদি সোণৰ বিচনা আছে, যদিও আছে যদিও, ঠিক আছে, শুই দিয়াৰ লগে লগে চাগে আপোনালোকৰ টোপনি নাহিব নেকি, বিচনাত চটফটাই থাকিবলগীয়া হ'ব, ঠিক আছে? যদি টোপনি ভাল, যদি আপোনালোকৰ টোপনি আছে, টকটাত শুই থাকক মোৰ লিখিয়াকৈ, ঠিক আছে, কোনো সেইবিলাক আমাৰ হেৰি নাই, ঠিক আছে? তো আপোনালোকে তেনেকৈ নক'ব, মই বিন্দাছ আছোঁ, সুখী, তো মাংস ভাতটো খাব নাপাব পাৰিছোঁ, কিন্তু আলুগুটি পিটিকাই মাৰি দিছোঁ, আলুগুটি পিটিকাই মাৰি দিছোঁ, গম পাইছে? সেইটো কাৰণে এশভাৱ ভাবিব, কৃষকক অপমান নকৰিব, সঁচা কথা কৈছোঁ, আপোনালোকে কৃষকক অপমান নকৰিব। এবাৰ ভাবি চাওকচোন, কৃষক এজনৰ কিমান কষ্ট, কিমান কষ্ট, তো সেই কৃষকজনেও সন্মান নাপায়, তো মোক সন্মান দিব নালাগে, মই সেইটো কথা কোৱা নাই আকৌ, যেন মই যেন কৃষক এইটো লেভেল চলাই আছে যেন ইয়াক সন্মান কৰিব, সেইটো কথা কোৱা নাই, মোৰ লিখা অন্য বহুত কৃষক আছে, সিহঁতক তেনেকুৱা বেয়া চকুৱে নাচাব, ঠিক আছে? তো আপুনি নিজে চিন্তা কৰকচোন বাৰু, আপোনালোকে এজন কৃষকক কিমান কষ্ট, ৰাতিপুৱাই শুই উঠি আহিব লাগিব, কৃষকৰ এইটো নিয়ম, কৃষক এজনে ৰাতিপুৱা বেলি নোলোৱা আগতে উঠিব লাগিব, কৃষকৰ সেইটো ষ্টাইল, যেনেকৈ অফিচত যোনখিনিকৈ চাকৰি কৰে যেনেকৈ 8টা বজাত বা 9টা বজাত উপস্থিত হ'বগৈ লাগে নহয় ন, ঠিক আছে, তেনেকৈ কৃষকজনো এটা এইটো নিয়ম আছে, বেলি নোলোৱা আগতে সি উঠিব লাগিব, তো বেলি নোলোৱা আগত উঠি পিনে মুখ চুখ ধুই গহীনত শালখন লৈ বা কোৰখন লৈ পথাৰলৈ আহিব লাগিব, তাক কিমান কষ্ট আপোনালোকে চাওকচোন, ৰ'দ দিলেও সি পথাৰত কাম কৰি থাকিব লাগিব, গম পাইছেনে? লাগিলে তাৰ গা পুৰি যাওক, কোলা মোলা পৰি অৱস্থা নাইকিয়া হৈ যাওক লাগিলে, সি হ'লেও খেতি কৰিবই লাগিব, ঠিক আছে? লাগিলে বৰষুণ দিয়ক, বৰষুণ দিলেও সি পথাৰত কাম কৰি থাকিব লাগিবই, চাওকচোন, এবাৰ ভাবি চাওক কৃষকক কিমান কষ্ট, কিমান কষ্ট, ঠিক আছে? চবৰে এখন হৃদয় আছে, আপোনালোকৰ যেনেকৈ এখন হৃদয় আছে, সেই কৃষকজনো এখন হৃদয় আছে, ঠিক আছে? সেইটো কাৰণে মনত কিবা কিবি আহিলেও পটককৈ কৈ দিব নালাগে, মানে কমেণ্টটো লিখি দিব নালাগে, কষ্ট পায়, সেই কষ্টটো যদি এদিন আপোনালোকৰ গাটো লাগে নহয়, তেতিয়া যিটো কষ্ট হ'ব অনুভৱটো কৰি চাব, ঠিক আছে? তো মই আজি এইখিনিয়ে ক'লোঁ, নেক্সট টাইম মোক বা যিকোনো কথা বেলেগ এজন কৃষকক আপোনালোকে সন্মান কৰিব, ঠিক আছে? কৃষকজনক হাই লেভেলত আসন দিব নালাগে, কৃষকৰ লেভেলতে ৰাখক, কিন্তু কৃষকক সন্মান কৰিব, গম পাইছেনে? যদি কৃষকক যদি সন্মান কৰে নহয় ন, আমাৰ এই ৰাজ্যখন বহুত ওপৰলৈ যাব, ঠিক আছে?